নমস্কাৰ, টাইমেটৰ দৰ্শকলৈ লৈ আহিছো এটা ব্ৰেকিং নিউজ। NDFBৰ নেতা ৰঞ্জন দৈমাৰীৰ COVID-19 পজিটিভ ধৰা পৰিছে। তেওঁ কেন্দ্ৰীয় কাৰাগাৰতে COVID-19ত আক্ৰান্ত হৈছে। NDFBৰ নেতা ৰঞ্জন দৈমাৰী কেন্দ্ৰীয় কাৰাগাৰতে COVID-19ত আক্ৰান্ত হৈছে। ৰঞ্জন দৈমাৰী কৰোনা ভাইৰাছৰ গণ সংক্ৰমণৰ আশংকা কৰা হৈছে এতিয়া কেন্দ্ৰীয় কাৰাগাৰত। বৰ্তমানলৈকে 19জনকৈ কয়দীৰ দেহত ধৰা পৰিছে COVID-19 পজিটিভ। কালিৰ দিনটোত ইতিমধ্যে কৃষক নেতা ধৈৰ্য কোঁৱৰ আৰু বিতু সোণোৱালৰ দেহত COVID-19 পজিটিভ ধৰা পৰিছিল। তেওঁলোকো কেন্দ্ৰীয় কাৰাগাৰতে আছিল আৰু বৰ্তমান সময়লৈকে 19গৰাকীৰ দেহত COVID-19 পজিটিভ ধৰা পৰিছে আৰু কেন্দ্ৰীয় কাৰাগাৰত এতিয়া গণ সংক্ৰমণৰ আশংকা কৰা হৈছে। আৰু এইবাৰ NDFBৰ নেতা ৰঞ্জন দৈমাৰীৰ দেহতো COVID-19 পজিটিভ ধৰা পৰিছে আৰু এতিয়া সম্পূৰ্ণৰূপে কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে কেন্দ্ৰীয় কাৰাগাৰ। আৰু কেন্দ্ৰীয় কাৰাগাৰত বৰ্তমান সময়ত গণ সংক্ৰমণৰ আশংকা কৰা হৈছে। NDFBৰ নেতা ৰঞ্জন দৈমাৰীৰ দেহত আজি ধৰা পৰে COVID-19 পজিটিভ। আৰু ইফালে কালিৰ দিনটোতো কৃষক নেতা ধৈৰ্য কোঁৱৰ আৰু বিতু সোণোৱালৰ দেহত COVID-19 পজিটিভ ধৰা পৰিছিল আৰু আজি ৰঞ্জন দৈমাৰীৰ দেহত ধৰা পৰে। বৰ্তমান সময়লৈকে মুঠ 19গৰাকীৰ দেহত COVID-19 পজিটিভ ধৰা পৰিছে কেন্দ্ৰীয় কাৰাগাৰত। কেন্দ্ৰীয় কাৰাগাৰৰ 19গৰাকীকৈ কয়দীৰ দেহত বৰ্তমান সময়লৈকে COVID-19 পজিটিভ পোৱা গৈছে।